পিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। গাঁৱৰ মাটিৰ যে ইমান ভেলু আছে মইতো গমেই পোৱা নাছিলোঁ। তাকেই, ইণ্ডাষ্ট্ৰীটো আহি গাঁৱৰ মানুহৰ ভাগ্যই মুকলি কৰি দিলে। এতিয়া চাচোন, গাঁওখনৰ গোটেই মানুহবোৰৰ ভাগ্য তোহঁতৰ দেউতাৰ ওপৰত ওলমি আছে। পাৰিলে দেউতাক অলপ বুজাচোন। হয়নে? গাঁৱৰ মানুহবোৰ মালিকৰ পৰা চাকৰলৈ ৰূপান্তৰিত হ'ব, ইয়াত কাম কৰিবলৈ বাহিৰৰ পৰা মানুহ আনিব, ইয়াত থাকি ল'ব। এই থলুৱা মানুহবিলাকে মাটি ভেটি বেচি পেলাই ভগনীয়া হৈ গুচি যাব। তুমি মোক ফোনত কথাটো কওঁতে মই বিশ্বাসে কৰিব পৰা নাছিলো নহয়। গাঁৱৰ মাটিৰো ইমান ভেলু আছে। মই নিজে উচপ খাই উঠিলো। হেৰা, আমাৰ সঁচাকৈ বহুত মাটি আছে অ, আৰু গোটেই মাটিখিনি যদি গুৱাহাটীত থাকিলেহেঁতেন তাৰ ভেলু মিনিমাম 2 কোটি টকাতকৈও বেছি হ'লে। অঁ, তুমি সেইকাৰণে পথাৰখন চাবলৈ গৈছিলা ন? সেই স্কুলত পঢ়ি থাকোঁতেই যোৱা, তাৰ পাছৰ পৰা সেইফালে মোক কৰাই নাই নহয়। এতিয়াহে বুজি পালোঁ দেউতাই অকল খেতি কৰিয়ে মোক কেনেকৈ ইমান আগবঢ়ালে। অঁ, দেউতাই বোলে এতিয়াও বহুত ধান বিক্ৰী কৰে। দেউতাক কেনেকৈ মান্তি কৰাবা? কিবা এটা প্ৰকাৰে দেউতাক মান্তি কৰাবই লাগিব। দেউতাৰ মাটিখিনি নাপালে বোলে গাঁৱৰ বাকী মাটিবোৰো নালে। সকলোৰে এতিয়া সেইটোৱে চিন্তা, দেউতাক কেনেকৈ মান্তি কৰোৱা হয়। এতিয়া মোকো মান্তি কৰাবলৈ কৈছেহে। দেউতাক টকাৰ লোভ দেখাই লাভ নাই, আমি মৰমেৰে বুজাব লাগিব। অহা মাহতে ওলাবা ফাৰ্ষ্ট উইকত, যেনে তেনে কৰি হ'লেও দেউতাক ইয়ালৈ লৈ আনিবই লাগিব। এনেই খেতি পথাৰত এই ৰ'দে বৰষুণে মৰি লাভ নাই নহয়, তাতকৈ যদি একেকোবে পইচাটো পাওঁ কিনো বেয়া কথাটো। সেইটোৱে কৰিব লাগিব দিয়া, মই কাইলৈ বছৰৰ লগত গৈ কথা পাতি লওঁ। অঁ, ময়ো দেউতাৰ গা বেয়া বুলি এপ্লিকেশ্যনখন কৰিম। দেউতাৰ গা বেয়া বুলি ক'লে বৰ বেছি নধৰিব চাগে। ঠিক আছে, এইকেইদিন কিন্তু তুমি দেউতাক ফোন কৰি থাকিবা, মুঠতে পাকে প্ৰকাৰে ইয়ালৈ অহা কথাটো কৈ থাকিবা। আচ্ছা ৰ'বাচোন, অহাৰ পিছত তুমি দেউতাক ফোন কৰিছানে নাই কৰা ন? লোৱা, এতিয়াই ফোন কৰা। লোৱা, কোনে ফোন কৰিলে? অ', ই দেখোন। হেল্ল', তই পালিগৈ নেকি? বৰ সোনকালে পালিগৈ দেখোন, মই আকৌ তোলৈ ফোন কৰিম বুলি ভাবিছিলোঁহে। কি হ'ল, মনত পৰিছে? কালৈ হেৰ, মোলৈ মনত পৰিবলৈ তোৰ কি হ'ল? কথা দেখোন পাতিয়ে আছোঁ। হ'ব হ'ব হ'ব, তই খাইবই অলপ জিৰণি ল। এই আহিল নে বাৰু বোৱাৰী? আহিলে? অঁ হ'ব হ'ব, কাইলৈ বাৰু ফোন কৰিম, কথা পাতিম দেই, চিন্তা নকৰিবি। ঠিক আছে ঠিক আছে। দেখিছেনে বাৰু কি সৰু ল'ৰাটোৰ দৰে কৈছে? এৰা, ঘৰখনলৈ বাৰু কাৰ মনত নপৰিব? মাকজনী যদি জীয়াই থাকিলেহেঁতেন কিমান যে ভাল পালেহেঁতেন। বৰ স্বাৰ্থপৰ মাক, আৰু কেইদিনমান জীয়াই থাকিব নোৱাৰিলে তাই। তাকে মোকে নিসংগ কৰি থৈ সৰু অসুখ এটাত এনেকৈ গুচি যাব লাগেনে? মাকজনী এনেকৈ হঠাতে হেৰাই যোৱাত মোলৈ তাৰ বৰ হেঁপাহ। মোৰ তাক কেনেবাকৈ অকলশৰীয়া কৰি থৈ যাওঁ বুলি সি বৰ ভয় কৰে। নেযাওঁ, বহুদিন জীয়াই থাকিম, তোৰ কাৰণেই জীয়াই থাকিম। ককাইদেউ! অ' ককাইদেউ, ককাইদেউ! এই ককাইদেউটোনো ক'লৈ যায়, মাটি থাকিলেও মাত এষাৰ নিদিয়ে। অঁ, তই আহিলি ভালেই হ'ল, এই মই তোৰ কথাকে ভাবি আছিলোঁ। হেৰি নহয়, এই নৈ গৰাৰ কাষৰ জেৰাখন কোনোবাই ভাঙিলে,
তই গৈ তাত অলপমান মেৰামতি কৰি থৈ আহিব লাগে। এটা কাম কৰিবি, আমাৰ কঠীয়াতলি কিনাৰত যে বাঁহজোপা আছে, তাৰ পৰা বাঁহ আনি পেলাই কৰিবি। কোনোবাই এনেহে লৈ যায়গৈ। আজি নকৰিলেও হ'ব নহয়। অঁ, তোৰ কিবা কাম আছে নেকি? এই আপতপা আৰু উপায় নাই। যোৱাকালি ৰাতি ক'ৰবাত কাজিয়া কৰিলে গৈ পুলিচে নি থানাত ভৰাই থৈছে। তাকে এতিয়া উলিয়াই আনিব লাগে। পুলিচক 2000 লাগে। 2000? যদি 2000 নিদিয়, কিবা বেলেগ ধাৰা লগাই বোলে চালান দি দিব, কোৰ্টৰ পৰা আনিবগৈ লাগিব। মানে 2000 টকাত ধাৰাবোৰ নাইকিয়া হৈ যাব। চবকে মাফতে ধন ঘটিবলৈ লাগে। হেৰু, আমি খেতিয়কবোৰে বাৰু মাফতে ধন ঘটিবলৈ পাইছোনে? হাতৰ ছাল ডাঠ হৈ বেলেগ ৰং ধৰিবগৈ লাগিব। এই মূৰটোৱে ৰ'দ বৰষুণৰ প্ৰকোপ সহ্য কৰিব লাগিব। দেহৰ ঘাম মাটিত চৌ চৌকে পৰিব লাগিব। তেহে গৈ তোৰ ফচলৰ ধন গৈ ভঁৰালত সোমাব। কিন্তু মানুহে এই খেতিয়কবোৰকে সমাজৰ আটাইতকৈ তৃতীয় শ্ৰেণীৰ নাগৰিক বুলি গণ্য কৰে, যেন ইয়াৰ কোনো মূল্যই নাই। এৰা, ঘৰখনত একো এটাই নাই। বিক্ৰী কৰিব পৰাবোৰো ল'ৰাই আগতেই বিক্ৰী কৰি শেষ কৰি থৈছে। টকা 2000 লাগিছিল, ঘূৰাই দিম। ক'ৰ পৰা ঘূৰাই দিবি? যিকেইটা ধান পাৱ, এবস্তা দুবস্তাকৈ বেছি ঘৰ চলাওঁতেই শেষ হয়। তাৰপিছত আৰু ক'ৰ পৰা ঘূৰাই দিম? নহয়, যেনে তেনে দিম। মাটি অকণকে বন্ধকত লওঁ। কি কৈছ? কোনদিনা ৰখেশ্বৰে মাটি বন্ধকত লৈ পইচা দিছে? অ, তেনে হোৱা হ'লে এই গাঁওখনৰ নিজৰ বুলিবলৈ কাৰোৱে মাটি নাইকিয়া হৈ থাকিব। খালি এটা কথাত বেয়া লাগিছে, যে এটা বেয়া কামত মই পইচা দিছোঁ, মানে ঘোচ দিবলগীয়া হৈছে। কি কৰিম, উপায়তো নাই। ল'ৰাটোকতো আৰু তেনেকৈ এৰিব নোৱাৰোঁ। তোক কোৱা নাই, এনেই মই কথাটোহে কৈছোঁ। এনেকৈ মানুহে পইচা খুজিলে বেয়াই লাগে অ'। এই বাৰু ৰহ, মই ভিতৰৰ পৰা যাওঁ। সৌতে বৰ ফিটাহি মাৰিছিল নহয়, একেবাৰে ফেচ ভিজা কৰি উলিয়াই পঠিয়ালে। ৰখেশ্বৰ খোৱাৰ পৰা মাটি উলিয়াবলৈ ইমান সহজ নহয়। পংকজলৈ ফোন কৰিছিলি নহয়, কি ক'লে? হ'বগৈ দে, নে তোৰো মাটিৰ প্ৰতি লোভ আছে? হেই, ফোনত হ'ব বুলি কৈছে, চেষ্টা কৰি আছে বোলে। বুজিছ, বাপেক ইচ্ছাহে ল'ৰা ধৰিব নোৱাৰি। নহয় অ', পইচাৰ কথা শুনি মুখখন কিবা উজ্জ্বল হৈ উঠিছিল। যি হৈ থাকক, আমাক কেৱল উদ্ধাৰ কৰিলেই হ'ল। বুজিছ, আমাৰ জনে আকৌ হিচাপ কৰি আছে পইচা কেতিয়া পাম কেতিয়া পাম বুলি। 15 লাখ টকা হেনো ফিক্স কৰিব, আৰু বাকীখিনি লেডিজ টেইলৰ নে কি সেই দিব বোলে। গছত কঠাল ওঠত তেল নহ'লেই হ'ল আৰু। কৃষ্ণ প্ৰভু, তুমিহে জানাও ৰখেশ্বৰ বুঢ়াৰ মনটো ঘূৰিলেই হয় আৰু। কি, তহঁতি আহিবি, মোক লৈ যাবি? মই এই ভূভাস্তৰখন এৰি থৈ যাব নোৱাৰোঁ। ৰচোন বাৰু, চিন্তা এটা কৰি চাওঁ। তহঁতি আহিলে এইবাৰ নটো খাব লাগিব, বুজিছ? বহুদিন একেলগে ন খুৱাই নাই নহয়। অঁ অঁ, হ'ব হ'ব, মোক লৈ তহঁতি কোনো চিন্তা নকৰিবি, মই একেবাৰে ফিট হৈ আছোঁ। অঁ, ঠিক আছে, হ'ব দে। অঁ, থৈছোঁ। ঐ বুঢ়া, শুইছ? টকাৰ ওপৰত শুই আছোতো। এদিন শুই থাকোঁতে বিচনাতে কিতিপ কৰিবি, ভূত হৈ গোটেই গাঁওখনতে ঘূৰি ফুৰিবি। ঐ, শুনিছনে? ভালে ভালে মাটি কোম্পানীক দি দে, নহ'লে কিন্তু গাঁৱৰ মানুহে তোক দি চেপি মাৰিব। এই, শুনিছনে নাই? ঐ যক্ষ বুঢ়া, ঐ ধন গুলৈ, মৰিলে এইবোৰ লগত লৈ যাবি নেকি? নাম নাজানো। আরে, বুঢ়াটোৱে মাটিখিনি দিলে গাঁওখনৰ মানুহখিনিও পইচাখিনি পায়। এই, শুনিছ নাই? বুঢ়াটোক তই বেয়া কৰিছ। অঁ, তই বেয়া কৰিছ। মই চাই আছো, চবকে কাটিম, এফালৰ পৰা চবকে কাটিম, কাকো মই সুধাই নাৰো। এই, কাহ কালত হ'ব লাগিছিলে, তাৰ মাতলামি মই ফালিলোহেঁতেন। বাপেকে মোৰ পৰা টকা নি তাক মোকলাই আনেগে, আৰু সি মোকেই দম দিয়ে। আমি এই গাঁৱৰ মানুহ, মাটি দিবলৈ সিহঁতৰ তৎ নাইকিয়া হৈছে।
কিবা আছে মূৰত সিহঁতৰ? এইবাৰ আহক, মৰিয়াই ঠেং ভাঙিল তাৰ। সি মোক চিনি পোৱা নাই। বয়স হলেও এতিয়াও মোৰ গাৰজোৰ কমা নাই। এতিয়াও হালত মই মণিপুৰীয়া গৰু পাই আছো। সি বাহাদুৰী দেখুৱাবলৈ আহিছে, চিনি পোৱা নাই। তোমাৰ ছুটীৰ কথাটো কি হ'লগৈ? এপ্লাই কৰিছোঁ, হ'বগৈ চাগে। আৰু এইটো বছৰত মই ইমান বেছি ছুটী লোৱাও নাইতো, গতিকে নিদিয়াৰ কোনো কথা নাই। কিন্তু মোৰ অফিচৰ কলিগবোৰে দেউতা যে আমাৰ ইয়ালৈ আহিব সেইটো কথাক লৈ অকণমান আচৰিত হৈছে। কিয়? সকলোৱে হেনো এইবোৰৰ পৰা পলায়, কিন্তু আমিহে সমস্যাবোৰ চপাই লৈছোঁ। এইবোৰ মানুহৰ কথা বাদ দিয়া, কিন্তু দেউতা আমাৰ লগত থাকিলে আমাৰ কি সমস্যা হ'ব? আচ্ছা, মাটিখিনি বিক্ৰী কৰি টকাখিনি কি কৰিবা? কি কৰিবা আৰু, দেউতাৰ একাউণ্টতো জমা দিম, এনেওতো চেক দেউতাৰ নামতে আহিব। আৰু যদি দেউতাৰ হঠাৎ কিবা এটা হয় তেতিয়া? চোৱা, বেচিকেলিটো মই পাম, আৰু আমাৰ ঘৰত ক্লেইম কৰিবলৈ মানুহনো কোন আছে? কিন্তু মানুহেতো ভাবিব দেউতাক আমি ইয়ালৈ টকাৰ কাৰণে আনিছোঁ। আৰে, মাটি বিক্ৰী কৰাৰ কথা ওলোৱাৰ আগৰ পৰা আমিচোন দেউতাক ইয়ালৈ আনিবলৈ জোৰ কৰিয়ে আছো। সেইটো তুমি আৰু মইহে জানো, দেউতায়ো বুজিব, কিন্তু বাকীবোৰ মানুহেতো তেনেকেই ভাবিব। মানুহবোৰে বহুত কথাই ক'ব, আৰু সেইবোৰৰ কথা যদি ভাবি থাকা একো কৰিব নোৱাৰিবা। মোৰ লিভটো চাগে কনফাৰ্ম হ'বই, কিন্তু অফিচিয়েল লেটাৰখন আহিবলৈহে বাকী আছে। এতিয়া চিন্তা হ'ল দেউতাই গম নোপোৱাকৈ মাটিখিনি কেনেকৈ বিক্ৰী কৰিবা। দেউতাটো ইমান অজলাও নহয়। কৰিম দিয়া কেনেবাকৈ কিবা এটা। এই বকুল নামৰ মাটিৰ দালালটোৱে মোৰ লগত কথা পাতিয়ে আছে, মাত্ৰ দুটা চাইনে লাগে। গৈ লওঁচোন বাৰু, তাৰপিছত দেখা যাব। বাৰু এতিয়া ওলোৱা, মোৰো আকৌ চাৰে এটালৈ যাবলগীয়া আছে। ঠিক আছে। বহুদিন বংশ পৰিয়ালৰ পৰা আঁতৰত থাকিলোঁ। মা দেউতা এক্সপায়াৰ হোৱাৰ সময়তো ওচৰত থাকিব নোৱাৰিলোঁ। গাঁৱৰ ঘৰলৈকে ঘূৰি যামহে, ইয়াত থাকি আমনি লাগিছে। বাৰু সেইবোৰ কথা বাদ দিয়া, তোমাৰ দেউতাৰ কথা কোৱা। অ' ককাইদেউ, মোক ক্ষমা কৰি দিয়ক, এই মৰিব নজনাটোৱে আপোনাৰ নিচিনা মানুহ এজনক ৰাতিখন এনেকৈ গালি পাৰিব লাগেনে? এই কুকুৰে গমেই পোৱা নাই, যাৰ বলত শাক এন্দুৰ তাকে বোলে ভোকৰা এন্দুৰ, কে অসহ্য হৈ গৈছে আৰু। হ'ব, মই বেয়া পোৱা নাই, কিন্তু এই ল'ৰাবোৰৰ মানসিকতাবোৰ দেখিহে মই মনত বৰ কষ্ট পাইছোঁ। মদ কোনে নেখায়? আমাৰ দিনত তপন বিদ্যাহঁতে দিনতে মদ খাই মাতাল হৈ আছিল, কিন্তু বয়সস্থ এজনক দেখিলে, শিক্ষক এজন দেখিলে তেওঁক যিদৰে সন্মান কৰিছিল, আজিকালি মদ নোখোৱা ভব্যগব্যসকলেও সেই সন্মান নিদিয়ে। মদ খাইছিল, কিন্তু শিষ্টাচাৰ বিসৰ্জন দিয়া নাছিল। কাক কেনেকৈ সন্মান কৰিব লাগিছিল সেইবোৰ জানিছিল। এৰা, পৰিৱৰ্তন বুজিছ? পৰিৱৰ্তন বুজিছে ককাইদেউ, কিবা অজানিতে পাপ কৰিছিলোঁ কাৰণে তাৰ নিচিনা ল'ৰা এটা জন্ম দিলোঁ। মাটিখিনি কোম্পানীক দি আধা টকা তাক ঘূৰাই দিম, তাৰপিছত আৰু আজৰি, ক'ত মৰ মৰি থাক, উভতি আৰু নাচাওঁ। তাৰমানে তই মাটি দিবি? মাটি নিদিলে ল'ৰাই জানো জীয়াই ৰাখিব? এৰা, কোনোদিন পথাৰত ভৰি নিদিয়া মানুহে মাটিৰ মূল্য ক'ত বুজিব? তাৰমানে গাঁও সকলোৱে দিব? এৰা, দিম বুলি কৈছে। গাঁৱৰ ৰাইজে বেয়া পালোঁ, মই কিন্তু মাটি দিম, মুঠতে মোৰ মৃত্যুৰ পিছত ই কি কৰে কৰিব বুজিছ? মোক সি তাৰ তালৈ লৈ যাওঁ বুলি ভাবিছে, কেইদিনমান থাকিম আকৌ গুচি আহিম। ধানখিনি আঘোণতে দাই ঠিক ঠাক কৰি থ'ব লাগিব, বেছি দিন মই নাথাকো। গৰু গাইবোৰ ভালকৈ চাবি, পথাৰ সমাবোৰ তয়ে চাবি। অৱশ্যে তোক বাৰু মই ইয়াৰ বিনিময়ত কিবা এটা দিম। মোক ইমানবোৰ দিছে আৰুনো কেলে? নহয় অ', আজিকালি মানুহতকৈ পইচাৰ মূল্য বহুত বেছি, অৱশ্যে অভাৱো বহুত হৈছে নহয়। বাৰু তই বহ, মই অকণমান চাহ কৰোঁ, দুই এক খাওঁ। হ'ব ককাইদেউ, ঠিক আছে, হ'ব। বা আজিকালি খবৰ কাগজবোৰত বৰ ধুনীয়া ধুনীয়া ছবি দিবলৈ ল'লে দেই।
বুঝছে পঙ্কজ, চাকরির পর রিজাইন নিল যদিও EPF আর কিনা কবি এরিয়া অল্প আছে আর কিনা বোনাস অল্প আছে, তাকে ফাইল চাই ললো আর ভাবিল অফিসলে আইসো যেটা তোমাকো মা দেখার দি যাও, কারণ অফিস তো আমি মানুষ বলে দুজনে আসিল। ঠিকই কইছে স্যার, আর বাকি যে দুজন মানুষ আসিল তো টিকিবই নয়, টিকিবই নয় মানে হেরা ঘরের মোহ এড়ি নয়, অনবরতে ঘরের কথা ভাবি থাকলে প্রাইভেট কোম্পানি চাকরি করব নয়। ঠিকই কইছে স্যার, পিছে আপনি কি করুন বলে ভাবিছে, শুনেছ বহুত কেটা অফার আহি আছে। আহিছে কিন্তু নকরো, বহুদিন বংশ পরিয়ালের পর আঁতর থাকিল, মা দেউতা এক্সপায়ার হওয়ার সময়তো ওসর থাকিব নোৱাৰিলো, গাঁৱৰ ঘৰলৈকে ঘূৰি যামহে, ইয়াত থাকি আমনি লাগিছে। বৰ সেইবোৰ কথা বাদ দিয়া, তোমাৰ দেউতাৰ কথা কোৱা। দেউতাৰ বৰ্তমান ভালেই, তথাপিতো চিন্তা এটা থাকেই দিয়কচোন, অকলশৰীয়াকৈ থকা মানুহ যে, ভাবিছোঁ এইবাৰ ইয়ালৈকে লৈ আহিম একেবাৰে। একেবাৰে ইয়াত থাকিব পাৰিব জানো? নহ'লেনো কি কৰিব ছাৰ, এডজাষ্টটো কৰিবই লাগিব, অনবৰতে সেইটোৱেই চিন্তা। পিছে আপুনি টকালে লগ পালেহেঁতেন, দেউতায়ো ভাল পালেহেঁতেন। নিশ্চয় ভাল পাব, মই ইয়াত কেইদিনমান থাকি যাব লাগিব, ফ্লেটটো বিক্ৰী কৰিব লাগিব, ইয়ালৈতো আৰু ঘূৰি নাহোৱে, ভাবিছোঁ গোটেই কামখিনি একেবাৰে শেষ কৰি থৈ যাম, গতিকে ছমাহমান থাকি যাব লাগিব। তেনেহ'লে দেউতাক লগ পাব? পাম পাম, নিশ্চয় পাম, এতিয়া গৈ থাকোঁ। আগতে এনেকে কথা পাতি থাকিলে মইহে গালি পাৰিছিলোঁ, আজি চোৱা মইহে কথা পাতি আছোঁ। ঠিক আছে গৈ থাকিম, লগ পাম। ককাইদেউ কি চাই আছে? এই ইহঁত পোৱাহি নাই অ, ফোনটো পোৱা নাই। হে পাবহি, গাড়ী মটৰৰ কথা নহয়, কিবা অসুবিধা হ'বও পাৰে। ককাইদেউ অ তই পালিহি, মই তোৰ কথাকে ভাবি আছিলোঁ, ডাঙৰিখিনি আনি ভঁৰালৰ মুখতে থবি, ৰোজাক পাওঁতে ন চাউলকেইটা উলিয়াব লাগিব, ইহঁত অহা সোমবাৰে পাবহি, ঘৰত কেইদিনমান থাকিব বোলে। আপুনি যোৱাটো তাকে ভাবিছোঁ, এইবাৰ বোলে সিহঁত মোক নিবলৈকে আহিব। যাওক যাওক, ল'ৰাৰ পৰা ইমান মৰম পাইছে যেতিয়া মৰমক অনাদৰ নকৰিব, আমাৰতো আৰু সাত বৈকুণ্ঠ পুৰি ঘূৰি আহিলেও সেইকণ আশা কৰিব নোৱাৰি, কালি ছোৱালী অনাক লৈ কাজিয়া কৰি থাকোঁতে মাকৰ মূৰত মাৰ মাৰি দিছিল নহয়, ভাগ্যে ছোৱালীজনীয়ে থাপ মাৰি ধৰিলে বুলিহে এতিয়া ছোৱালীজনীৰ হাতখন ফুলি আছে। তাৰ গাত দুখ নাই, ঘৰৰ প্ৰতি মদৰ বেহা, ল'ৰা আহে তাকতো বান্ধি থ'ব নোৱাৰ। আৰু ৰচোন কথা এটা সোধো, আমাৰ ৰত্ন আৰু কনকহঁতে পংকজ অহা নহালৈ কিয় ইমান খবৰ কৰি আছো? জানো, কিবা ৰাইজৰ কথা চাগে। আৰে তাহাঁতক তোমাক কৈ আছো, ৰাইজৰ কথা মোৰ লগত পাত, সি কিটো দিব, সকলোবোৰ দেখোন মই দিলোঁৱেই, হেৰ নামঘৰ মই চৌঘৰ বনাই দিলোঁ, মণিকোট বনাই দিলোঁ, গেটখন বনাই দিলোঁ, পানী টেংকিও বনাই দিলোঁ, ক্লাবঘৰ মই বনাই নিদিওঁ, ক্লাবঘৰ বনাই দিলে কি হ'ব, মদৰ আড্ডা হ'ব, জুৱা খেলিব, হে কি ক'লেও মই নিদিওঁ বনাই। জানো এইবোৰ কি হৈছে, মই একো ধৰিবই পৰা নাই। অঁ মই যাওঁ দিয়ক। অঁ ৰচোন ৰ, এই তই মাইকী মানুহ এজনী যোগাৰ কৰিবিচোন, ঘৰখন ভালকৈ চাফ চিকুণ কৰিলে মুচিব লাগিব, বহুদিন এইবোৰ মোচা কোচা হোৱাই নাই নহয়, আৰু বস্তুবোৰ ৰ'দত দিব লাগিব, কোনোবা এজনী কৈ দিবি। হ'ব মই কৈ থ'ম বাৰু, মই এতিয়া যাওঁ। অঁ যা। ইহঁত বহুত দিনৰ মূৰত থাকিবলৈ আহিব, ঘৰখনৰ মাইকী মানুহ এজনী পৰক নপৰাই হ'ল নহয়, মাক মৰাৰ পিছত ইয়াত মাইকী মানুহ মোক কোনো দেখাই নাই, সকলোবোৰ মই গোটাই থ'ব লাগিব, বাহিৰত থকা মানুহ বাৰু দে। ইহঁত পোৱাহি নাই অ, ফোনটো পোৱা নাই। হে পাবহি, গাড়ী মটৰৰ কথা নহয়, কিবা অসুবিধা হ'বও পাৰে। জানো, মানুহ সময় দেখোন ইমান সময়ত পাইহি, এই নহয় তই ছোৱালীজনী এইকেইদিন পঠিয়াই দিবি, বোৱাৰীও লগ এটা হ'ব, মাইকী মানুহ কিছুমান কথা আমাক নক'বও পাৰে নহয়। এ হ'ব হ'ব, আপুনি চিন্তা কৰিব নালাগে, পিছে হেৰি নহয় মোক কিয় মাতিছিলে, মোক কামকেইটা বতাই থৈ আহিব বোলো। অঁ বোলো
পিতা পুত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।